এয়া বসন্তৰ যেন আগজাননী সুন্দৰকৈ ফুলিছে বাগানভেলিয়া। এই বগা বাগানভেলিয়াজোপা যে ইমান মোৰ হেঁপাহৰ, চাই মোৰ আমনি নালাগে। বাকী অন্যান্য বাগানভেলিয়াবোৰ ফুলিছে সুন্দৰকৈ। ফুলবিলাক ফুলিলেই বসন্ত অহা যেন লাগে। সঁচাকৈয়ে বসন্তটো আহিবই, আগমন হৈছেই বুলিব পাৰি। বতাহ অলপ অলপ শীত পাৰ হ'লেই শীতকাল গলি আহিব বসন্ত। সুন্দৰকৈ সময়বোৰ এনেকৈ যাব, পৃথিৱী সুন্দৰ হৈ থাকিব, পৃথিৱী পৰিৱৰ্তন হৈয়ে থাকিব। মানুহৰ চিন্তাধাৰাৰ পৰিৱৰ্তন হ'ব, সমাজৰ পৰিৱৰ্তন হ'ব, সকলো দিশতে শৈক্ষিক, বৌদ্ধিক, সামাজিক, সাংস্কৃতিক সকলো দিশতেই পৰিৱৰ্তনৰ চাপ পৰিব। পৰিৱৰ্তন নহ'লে, ৰূপান্তৰ নহ'লে কিবা উন্নতি যেন হয়তো নালাগে। সেইকাৰণে সময়ে সময়ে পৃথিৱীলৈ পৰিৱৰ্তন আহিব, আমাৰ মনৰ মাজলৈ আহিব নতুন নতুন আশাৰ বীজ। নতুন আশা পুহি মানুহে নিজৰ কল্যাণ, সমাজৰ কল্যাণ আৰু দেশৰ কল্যাণৰ চিন্তা কৰিব। এনেকৈ প্ৰজ্বলিত হৈ থাকিব সময়ৰ উদ্বেলিত সময়, উজ্জ্বলিত হ'ব জীৱনৰ আনন্দ, উদ্বেলিত হৈ পৰিব জীৱনৰ মৌকো। সুন্দৰ সন্ধ্যাৰ পোহৰে উজ্বলাব পৃথিৱীৰ পৰা। আমিও এনেকৈ পাৰ কৰিম সময়। সময় আমাৰ বাবে গতিশীল হ'লেও গতিশীলতাৰ মাজতে আমিও সৃষ্টিশীল হৈ গতিশীলতাক স্বাগতম জনাম। এনেহেন সুন্দৰ সময়ক আমি সদায় স্বাগত জানো। আমি উপভোগ কৰিব লাগিব এই সৌন্দৰ্যৰ মাদকতা। জীৱনৰ এই পৰম সত্য যে বাস্তৱৰ সৌন্দৰ্যই আমাক সদায় উদ্বেলিত কৰে, সদায় আনন্দিত কৰে। এই আনন্দ চিৰসত্য, এই সৌন্দৰ্য চিৰসত্য, চিৰশাশ্বত। এই প্ৰকৃতিৰ অনুপম সৃষ্টিৰ মাদকতা চিৰশাশ্বত। এই শাশ্বত সত্যক আমি স্বীকাৰ কৰিব নোৱাৰোঁ। এই সময়ক আমি বিদায় দিব নোৱাৰোঁ। অকণো অনুভৱ নকৰাকৈ আমাৰ মনৰ মাজত, আমাৰ সৃষ্টিৰ মাজত যিমানেই প্ৰভাৱিত হৈ থাকিব, সিমানেই সৃষ্টি হ'ব আমাৰ আনন্দৰ নিজৰা। এই নিজৰা বৈ থাকিব, বৈ থাকিব, বৈ থাকিব, সময় গতিত সুন্দৰ হৈ থাকিব। সৃষ্টিশীল প্ৰতিভাৰ মাজত জ্বলি থকা জীৱনৰ মৌকুমবোৰ সকলোলৈকে সন্ধ্যাৰ শুভেচ্ছা জনালোঁ। সকলো কুশলেই থাকক, সকলো আনন্দৰেই থাকক, সকলোৱে জীৱন সান্নিধ্য প্ৰকৃতিৰ লগত উজলি থাকক।